নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰচাৰ ভাৰতীত ওলোৱা খালী পদ সম্পৰ্কত। প্ৰচাৰ ভাৰতী ৰিক্ৰুটমেণ্ট 2002 ইতিমধ্যে আৰম্ভ হৈছে। ইয়াত 8টা পোষ্ট খালী হৈছে। এই 8টা পোষ্ট কি আৰু 8টা পোষ্টৰ বাবে আপোনালোকক কি কোৱালিফিকেশ্যন লাগিব সেই সম্পৰ্কে আজিৰ ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব। বিশেষভাৱে এই পোষ্টসমূহৰ বাবে এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 26/6/2022 অৰ্থাৎ জুনৰ 26 তাৰিখলৈকে এপ্লাই কৰাৰ দিন আছে। গতিকে আপোনালোকে পলম নকৰি এতিয়াই এপ্লাই কৰক। এতিয়া আপোনালোকে চাওক কেনেকৈ এই প্ৰচাৰ ভাৰতী পোষ্টসমূহৰ বাবে এপ্লাই কৰিব। লিংকটো চাওক http:/application.prasarbharati। গতিকে আপোনালোকে এই লিংকত যাওক, গৈ পেলাই এপ্লিকেশ্যন ফৰ্মখন উলিয়াই এপ্লাই কৰিব পাৰিব। পোষ্টসমূহৰ এই ডিটেইলছ দিয়া আছে, আপোনালোকে চাই ল'ব। এতিয়া পোষ্ট ৱাইজ এজ লিমিট আপোনালোকে চাওক। ডিজিটেল কণ্টেক্ট মেনেজাৰৰ কাৰণে 24 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব। ছিনিয়ৰ ডিজিটেল চেনেল মেনেজাৰ 30 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। নেক্সট ডিজিটেল চেনেল মেনেজাৰ 25 বছৰৰ পৰা 45 বছৰৰ ভিতৰত আৰু এছিষ্টেণ্ট ডিজিটেল এছেট মেনেজাৰ 25 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। নেক্সট পোষ্ট ৱাইজ এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ চাওক। ডিজিটেল কণ্টেণ্ট মেনেজাৰৰ বাবে কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ PG ইন জাৰ্নেলিজিম এণ্ড মাছ কমিউনিকেশ্যন ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউশ্যন। নেক্সট আহিল ডিজিটেল চেনেল মেনেজাৰ কোৱালিফিকেশ্যন এণ্ড এক্সপিৰিয়েঞ্চ PG ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউশ্যন 5 years এক্সপিৰিয়েঞ্চ ইন দ্য ফিল্ড অফ ডিজিটেল মিডিয়া। Next, out of the above 5 years or 2 years of experience should be of working in a government department of PSU setup or equivalent in the digital and social media platforms department. অৰ্থাৎ এইখিনি যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে পোষ্টবিলাকৰ বাবে আবেদন কৰিব পাৰিব আৰু তেতিয়া আপোনালোকে পোষ্টবোৰ পোৱাটো আপোনালোকৰ সম্ভাৱনা বৃদ্ধি হ'ব। নেক্সট এছিষ্টেণ্ট ডিজিটেল এছেট মেনেজাৰৰ বাবে চাওক। কোৱালিফিকেশ্যন হ'ল 1 year কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। ইপিনে PG ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন হ'বই লাগিব। আৰু আছে আউট অফ দ্য এবভ 3 years or 1 year of experience should be of working in a government department of PSU setup or equivalent in the digital and social media platforms department. গতিকে এইখিনি যদি কোৱালিফিকেশ্যন আছে আপোনালোকে তেতিয়াহ'লে এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিব পাৰিব। সবিশেষ জানিবৰ বাবে আপোনালোকে গুগলত গৈ pasarbharati.com চাৰ্চ কৰক, তেতিয়া আপোনালোকে সবিশেষ তথ্য পাব। আজিলৈ ইমানেই, ধন্যবাদ।